Seigneur, qui serait à l'école, আমি সকলোৱে জানো যে বোকাখাট বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰবিল দুইলং কিন্তুটি সেউজীপাৰ এই অঞ্চলৰ মানুহবিলাকে 1969 চনৰ পৰা তাত স্থায়ীভাৱে বসবাস কৰি আহিছে আৰু তাত স্থায়ীভাৱে বসবাস কৰিবৰ কাৰণে চৰকাৰে তাত অনুমতি প্ৰদান কৰিছিলে তাত এলটমেণ্ট লেটাৰ প্ৰদান কৰিছিলে চৰকাৰে সেইকাৰণে 1970 দশকৰ পৰা স্থায়ীভাৱে তাত মানুহবিলাকে বসবাস কৰি আহিছে আৰু তাত যিসকল লোক বসবাস কৰি আছে তেওঁলোক হ'ল অসমৰ ভূমিপুত্ৰ মিচিং লোকসকল অসমৰ কোঁচ আৰু কলিতা লোকসকল অসমৰ অনুসূচিত জাতিৰ লোকসকল অসমৰ আহোম লোকসকল আৰু অসমৰ আদিবাসী চাহ জনগোষ্ঠীৰ লোকসকল অৰ্থাৎ প্ৰত্যেকজন খিলঞ্জীয়া নাগৰিকে তাত বসবাস কৰি আহিছে আজি চৰকাৰে হঠাতে এখন জাননী দিছে যে কাজিৰঙাত নতুনকৈ দ্বিতীয় সংযোজন এটাৰ সৃষ্টি কৰা হ'ব সেই দ্বিতীয় সংযোজনৰ ভিতৰত এই গাঁওসমূহ অন্তৰ্ভুক্ত কৰা হ'ব আৰু তাৰ কাৰণে গাঁৱৰ মানুহবিলাকক এটা এটা পৰিয়ালক যিমানেই মাটি নাথাকক লাগিলে যিমানেই ঘৰ নাথাকক লাগিলে এটা এটা পৰিয়ালক কেৱল 7,36,000 টকাকৈ দিয়া হ'ব আৰু এই 7,36,000 টকা লৈ মানুহবিলাকে তাৰ পৰা মাটি আৰু ঘৰ এৰি গুচি যাব লাগে এইটো সম্পূৰ্ণৰূপে অন্যায় এই অন্যায় কথা কেতিয়াও চৰকাৰৰ মানি লোৱা নহ'ব চৰকাৰে অসমৰ মানুহক কৈছিলে বিজেপি দলে কৈছিলে যে জাতি মাটি ভেটি ৰক্ষা কৰিব চৰকাৰে কৈছিলে যে অসমৰ মানুহক খিলঞ্জীয়া মানুহক মাটি দিব এতিয়া এফালৰ পৰা মানুহবিলাকক উচ্ছেদ কৰি লৈ গৈ আছে গতিকে এইটো কেতিয়াও মানি লোৱা নহ'ব অসমৰ খিলঞ্জীয়া মানুহক উচ্ছেদ কৰিবলৈ লোৱা চৰকাৰৰ এই সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰা হৈছে এই সম্পৰ্কে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনোৱা হৈছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই সম্পৰ্কে বিতংভাৱে জনোৱাৰ পাছত মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনাইছে যে এই সম্পৰ্কে তেখেতে গোটেই বিষয়টো আলোচনা কৰি আছে এটা সঠিক সিদ্ধান্ত গ্ৰহণ কৰিব গতিকে আজি আমি বোকাখাট মহকুমাধিপতিৰ জৰিয়তে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ৰাজহ মন্ত্ৰী ডাঙৰীয়ালৈ স্মাৰকপত্ৰ প্ৰদান কৰি অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ এই লোকসকলক উচ্ছেদ নকৰিবৰ কাৰণে আৰু যদিহে তেওঁলোকে মাটি এৰি দিবই লাগে তেতিয়াহ'লে যথোপযুক্ত নিয়মত যথোপযুক্ত ক্ষতিপূৰণ পোৱাৰ পাছতহে সেই সিদ্ধান্ত লোৱা হ'ব বুলি জনাবৰ কাৰণে আজি এনেকৈ স্মাৰকপত্ৰ প্ৰদান কৰিবলৈ আমি আহিছোঁ কাৰণ কাজিৰঙাৰ থলুৱা নৃগোষ্ঠীয়
খিলঞ্জীয়া আদিবাসী লোকসকলৰ ওপৰত যিটো বৰ অপমানজনক অগণতান্ত্ৰিক আৰু অসাংবিধানিক এখন জাননীৰে ভীতিগ্ৰস্ত কৰি তোলা হৈছে এইটো সম্পূৰ্ণভাৱে আমাৰ জনতাৰ ওপৰত কৰা চৰম অপমান আৰু কথাটো হৈছে আমি আজি এটা কথা জানিছোঁ কোনো কাৰণ আমি মাটি এৰি দিবলৈ নাই আমাৰ বৰং আমাৰ জনগণৰ ভূমি পত্তা প্ৰদানৰ দাবীত আমি আজি প্ৰতিটো পৰিয়ালৰ স্বাক্ষৰ সম্বলিত স্মাৰকপত্ৰ আৰু আবেদন লৈ আমি আজি ৰাওনা হৈছোঁ দ্বিতীয় কথা আৰু যদি আমাৰ লগত কথা পাতিব খোজে তেতিয়াহ'লে ক্ৰাইটেৰিয়াৰ ভিত্তিত কথা পাতিব লাগিব এইটো সাংবিধানিক যিটো নীতি অনুসৰি যিটো ভূমি অধিগ্ৰহণ আইনৰ আধাৰত কথা পাতিব লাগিব জিৰাটোৰ মূল্যৰ ভিত্তিত আৰু কথা পাতিব লাগিব ৰাজহুৱা শুনানি কৰিব লাগিব আৰু আৰু এটা কথা নহয় আমাৰ মানুহবোৰ কি অস্পৃশ্য নেকি কাজিৰঙাৰ যিটো কনজাৰ্ভেশ্যনৰ কাৰণে কাম কৰি আছে আমি ক'ব খোজোঁ যে মানুহখিনি আমি উঠি যাবতো নোখোজোৱেই বৰং চৰকাৰে কি প্ৰকল্প কৰিছে আমাক ভালকৈ বুজাই তোলে আমাক আশ্বস্ত কৰিব লাগিব আমাক আশ্বস্ত নকৰালৈকে তেওঁলোকৰ ধন টকা পইচাৰ প্ৰলোভনত আমি কেতিয়াও ভুল কৰি আমি তেওঁলোকৰ লগত চামিল হ'বলৈ নাই বৰং আমি এটা কথা কৈছোঁ যে আমাৰ এই মানুহখিনি জৰীপ কৰক জৰীপ কৰি ভূমি কিমান ওলাইছে সেই ক্ষেত্ৰত এটা সুনিৰ্দিষ্ট পৰিমাণৰ এটা পৰিয়ালে ভুক্তখলী পৰিয়ালে কি যিমান পৰিমাণৰ মাটি পাব লাগে মুঠ 30 বিঘা ন্যূনতম আমাৰ জনজাতীয় খিলঞ্জীয়া থলুৱা মানুহৰ কাৰণে নিৰ্ধাৰিত এখন আইন আছে আমাক 30 বিঘা মাটিৰ অতিৰিক্ত যিবা যদি মাটি আছে দৰকাৰে চৰকাৰে তাত প্ৰকল্প স্থাপন কৰক আমাক মানুহখিনি সকলোকে সমবিতৰণ কৰি 30 বিঘাকৈ অথবা 20 বিঘাকৈ সমবিতৰণ কৰি এটা প্ৰক্ৰিয়াত এটা ভাল ছিষ্টেমেটিক এটা মডেল ভেলেজ কিয় কৰিব নোৱাৰে এথেনিক ছচাইটি এটা কিয় গঢ়ি তুলিব নোৱাৰে তেওঁলোকে এথেনিক্স কৈ থাকে ইক'লজিৰ কথা কৈ থাকে ক'ত ক'ত তেওঁলোকৰ ইক'লজিকেল মানে টুৰিজিমৰ কথাটো আমাৰ জনগণক বাদ দি তেওঁলোকৰ ইক'লজি কেনেকৈ বৰ্তি থাকিব আমি মানুহবোৰ কেনেকৈ অস্পৃশ্য হৈ গ'লোঁ কাজিৰঙাত আমাক লৈ তেওঁলোকে টুৰিজিমটো কিয় নিৰ্ধাৰণ কৰিব নোৱাৰে আমাৰ জনজাতীয় মানুহৰ আপংটো আমাৰ জনজাতীয় মানুহৰ পৰা আপংটো আমাৰ জনজাতীয় মানুহৰ শাক পাচলিৰ ধুনীয়াকৈ ৰন্ধন প্ৰক্ৰিয়াৰ যিটো খাদ্যটোক আমাৰ জনজাতীয় মানুহৰ যিটো ডান্সটোক আমাৰ শিল্প সংস্কৃতিটোক আদিবাসী মানুহৰ ঝুমুৰ খাদ্য প্ৰক্ৰিয়া তাৰ খিলঞ্জীয়া মানুহৰ খাদ্য প্ৰক্ৰিয়াত ধুনীয়াকৈ গাঁওখনক মস্তিৰ এখন গাঁৱলৈ সুন্দৰ সৰ্বাংগ সুন্দৰ এখন মডেল গাঁৱলৈ ৰূপান্তৰ কৰি কিয় কাজিৰঙাৰ টুৰিজিম নিৰ্ধাৰণ কৰিব নোৱাৰে কাৰ ছত্ৰচাইত আমাক খেদিব খোজা হৈছে কাৰ কথাত কাৰ লোভৰ কাৰণে আমি যাব লাগিব নহ'ব আমি এইবাৰ এৰি দিব নোৱাৰোঁ বৰং আমি জীপাল কৃষক শ্ৰমিক সংঘই বিশেষভাৱে এই কথা ক'ব খোজোঁ আমাৰ জনগণক মাটিৰ পত্তা দিয়ক মাটি যদি আমি অতিৰিক্ত জোখতকৈ চিলিং আইনৰ অধীনত জোখতকৈ যদি বেছি ৰাখিছোঁ চৰকাৰে তাৰ পৰা ঘূৰাই লগা আমাৰ আপত্তি নাই কিন্তু আমাৰ অস্পৃশ্যৰ দৰে ব্যৱহাৰ কৰা বন্ধ কৰিব কাৰণে কৈছোঁ আমি কৈছোঁ যে আমাৰ তাত যিমানখিনি হাতীখুলি ৰঙাজান বৰবিল মিচিংগাঁও ভূঞা বস্তি সকলোবিলাক মানুহক কালচাৰেলি ডেভেলপ কৰক আমাক সেইধৰণে হোম ষ্টেৰ কাৰণে আমাৰ যিবিলাক কালচাৰ আছে খাদ্য সকলোবিলাকৰ ক্ষেত্ৰত কৃষি প্ৰণালীৰ প্ৰডাকশ্যনৰ ক্ষেত্ৰত উৎপাদন সকলো ফাৰ্মিঙৰ ক্ষেত্ৰত ঐতিহ্যৰ ক্ষেত্ৰত আমাক সুন্দৰকৈ উন্নীত কৰক আমি এইটো দাবী কৰিছোঁ এটা মডেল এটা ভেলেজলৈ ৰূপান্তৰ কৰি পৃথিৱীৰ মানুহৰ কাৰণে ইতিহাস হওক সেই মানুহবিলাকক উচ্ছেদৰ পৰা ৰক্ষা কৰি পুনৰ বৰং ভালকৈ সংস্থাপন কৰি এইখন চৰকাৰে কৃতিত্ব দাবী কৰিব পাৰে যে এনেকৈ মানুহক টুৰিজিমৰ লগত সংযুক্ত কৰি সেই মানুহবিলাকক আমি সংস্থাপন জীৱন জীৱিকাৰ নিৰাপত্তা ভূমি অধিকাৰ দি এটা পৃথিৱীৰ ঐতিহাসিক এটা মডেল কাজিৰঙাৰ গাঁও বনাব পাৰে তেওঁলোকে বাহিৰৰ বহিৰাগত কোম্পানীৰ মানুহক ৰিজৰ্ট বনাবৰ কাৰণে বাহিৰৰ মানুহক হোটেল বনাবৰ কাৰণে যেন মাটি অধিগ্ৰহণ কৰিব পাৰে আৰু থলুৱা মানুহক তেওঁলোকে উচ্ছেদ কৰিব এইটো এইবাৰ কেতিয়াও বলডেজাৰ আহক বন্দুকৰ গুলি আহক এইবাৰ প্ৰতিহত কৰিব নোৱাৰে এই সংগ্ৰামৰ যিটো চানেকি নতুন মাত্ৰাত আমি আকৌ উলিয়াই আনিব খুজিছোঁ এই সংগ্ৰামক তেওঁ প্ৰতিহত কৰাৰ এইটো শক্তি আমি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক আমি নিদিওঁ হৈছে যে আপোনালোকে দেখিলে যে খুব পৰিকল্পিতভাৱে থলুৱা মানুহৰ ওপৰত নিৰ্বাচনৰ আগত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে অসমৰ প্ৰতিটুকুৰা প্ৰতিডোখৰ চৰকাৰী মাটিত বসবাস কৰা লোকক তেওঁলোকে যেতিয়া ক্ষমতালৈ আহিব তেওঁ নিজেই কৈছিলে মই যেতিয়া ক্ষমতালৈ আহিম তেতিয়াহ'লে প্ৰতিটো ভূমিহীন পৰিয়ালক আমি মাটিৰ অধিকাৰ প্ৰদান কৰিম কিন্তু ইলেকশ্যনৰ পাছত আপোনালোকে দেখিছে তেওঁলোকে থলুৱা মানুহৰ ওপৰত আক্ৰমণ কৰিছে আমচাঙত পূৰ্বতে আক্ৰমণ হ'ল থলুৱা মানুহৰ ঘৰ উচ্ছেদ কৰিলে শিলহাকুত 100% থলুৱা মানুহে বসবাস কৰা তেওঁলোকে অঞ্চলত বসবাস উচ্ছেদ কৰিলে এতিয়া যদি আপোনালোকে চায় ইয়াত 2 নং হিলডুবি অঞ্চলত বৰবিল ভূঞাগাঁও NC কাজিৰঙা আৰু সেউজীপাৰ এই 4টা অঞ্চলত 4খন গাঁৱত সম্পূৰ্ণ 100% অসমৰ খিলঞ্জীয়াত থলুৱা অসমীয়া মানুহে বসবাস কৰে সেই মানুহখিনিক 73 এলটমেণ্ট দি ৰখা হৈছে এলটমেণ্টৰ পিছত ছেটেলমেণ্ট হ'ব লাগিছিল পত্তা পাব লাগিছিল কিন্তু চৰকাৰে এহাতেদি কয় যে বসুন্ধৰাৰ জৰিয়তে
তেওঁলোকে মানুহক ভূমিৰ অধিকাৰ প্ৰদান কৰিছে কিন্তু জ্বলন্ত উদাহৰণ দুই নং হিলডুবিত যে বকুন্ধৰাই কিন্তু এই সকল থলুৱা জনজাতি মানুহক ঢুকি নাপায় তেওঁলোকৰ তথাকথিত বকুন্ধৰাই কিন্তু আদিবাসী মানুহক ঢুকি নাপায় তেওঁলোকৰ বকুন্ধৰাই অসমৰ আহোম চুতীয়া কোচ বা কৈৱৰ্ত মানুহে বসবাস কৰা এই অঞ্চলবিলাকৰ ৰাইজক ঢুকি নাপায় গতিকে এয়া সম্পূৰ্ণ নাটক চৰকাৰে থলুৱা মানুহৰ ওপৰত আক্ৰমণ কৰিছে অন্য হাতেৰে কিন্তু আমি দেখিলোঁ শিলাকুট যেনেকৈ ৰতন টাটাৰ মাটি আছে উচ্ছেদ নহ'ল আজমলৰ মাটি আছে উচ্ছেদ নহ'ল হিম্মত চিংকাৰ মাটি আছে উচ্ছেদ নহ'ল জয়ন্ত মল্ল বৰুৱাৰ মাটি আছে উচ্ছেদ নহ'ল তেনেকৈ কাজিৰঙাত আমি দেখিছোঁ ৰজাঘৰীয়াৰ মাটি নতুনকৈ উঠি অহা ৰাজনীতিবিদেও কাজিৰঙাত মাটি ক্ৰয় কৰিছে এই অঞ্চলবিলাকত কেতিয়াও উচ্ছেদ হ'ল নহয় ইয়াত ডাঙৰ ডাঙৰ হোটেল আছে ৰিজৰ্ট আছে উদ্যোগ প্ৰতিষ্ঠা কৰা হৈছে তাত কিন্তু উচ্ছেদ নহয় কেৱল থলুৱা মানুহৰ ঘৰ ভাঙিছে মুছলিম মানুহৰ ঘৰ ভাঙিছে আদিবাসী মানুহৰ ঘৰ ভাঙিছে আৰু খিলঞ্জীয়া মানুহৰ ঘৰ ভাঙিছে এই কথাটো আমি কেতিয়াও মানি নলওঁ এইখন চৰকাৰে ৰামদেৱক মাতি দিব আৰু মুছলিম মানুহৰ ঘৰ ভাঙিব এইখন চৰকাৰে হিম্মত চিন্তাক মাতি দিব আৰু আদিবাসী মানুহৰ ঘৰ ভাঙিব এই বৈষম্য আমি মানি নলওঁ সেইকাৰণে ওলাই আহিছোঁ আমাৰ এই যাত্ৰা অব্যাহত থাকিব প্ৰতিগৰাকী অসমৰ থলুৱা মানুহে মাতি পাব লাগিব আৰু কাজিৰঙাৰ উচ্ছেদ সম্পূৰ্ণৰূপে বন্ধ হ'ব লাগিব।